মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ আগত গোৱালপাৰা ডিষ্ট্ৰিক্টে আয়োজন কৰা ফাৰ্ষ্ট ইউনিট টেষ্ট 2023-24 আসামিস এমআইএলৰ কোৱেশ্যন পেপাৰখন ফুল্লি চলিউচন কৰি দিব ওলাইছোঁ। আশা কৰিম এই কোৱেশ্যন পেপাৰখনে তোমালোকক অহা পৰীক্ষাসমূহত সহায় কৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, বলাচোন আজিৰ কোৱেশ্যন পেপাৰত কি কি কোৱেশ্যন আহিছিল আৰু সেইখিনি কেনেকৈ ব্যাখ্যা চলিউচন কৰা যায় সেইখিনি জানিবলৈ প্ৰয়াস কৰ। এইখিনিতে মই তোমালোকক কৈ দিওঁ যে মই পোনপ্ৰথমতে কোৱেশ্যনখিনি মুখে মুখে মাতি যাম, পিছত তোমালোকৰ স্ক্ৰীনশ্বটৰ সুবিধা কৰি দিম। গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। প্ৰশ্ন এক, তলৰ যি দিয়া যিকোনো আঠটা প্ৰশ্নৰ উত্তৰ দিয়া। এক পূৰণ আঠ সমান সমান আঠ। ক, মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি? উত্তৰ, মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হ'ল নামঘোষা। খ, ভজন বিহাৰ নাটখন কোন শ্ৰেণীৰ নাটক? উত্তৰ হ'ব, ভজন বিহাৰ নাটখন ঝুমুৰা শ্ৰেণীৰ নাটক। গ, পাৰ্টীত অন্তৰ্ভুক্ত বৰগীতটি কি ৰাগত বন্দা? উত্তৰ, বসন্ত ৰাগত। ঘ, কোনবোৰ গীতৰ সৈতে জিকিৰ গীতবোৰৰ সাদৃশ্য আছে? অসমীয়া টকাৰী গীত আৰু দেহ বিচাৰৰ গীতৰ সৈতে জিকিৰ গীতবোৰৰ সাদৃশ্য আছে। অংগ নম্বৰ, আজান শব্দৰ অৰ্থ কি? উত্তৰ, আজান শব্দৰ অৰ্থ হ'ল আহ্বান। প্ৰথম চোৱা, আজান ফকিৰে কোনজন আহোম ৰজাৰ দিনত অসমলৈ আহিছিল? উত্তৰ, আজান ফকিৰে গদাধৰ সিংহৰ দিনত অসমলৈ আহিছিল। দ্বিতীয় চোৱা, হেম বৰুৱাই ইংৰাজীত লিখা গ্ৰন্থখনৰ নাম কি? হেমবৰুৱাই ইংৰাজীত লিখা গ্ৰন্থখনৰ নাম হ'ল দ্য ৰেড ৰিভাৰ এণ্ড ব্লু হিল। তাৰপিছত বৰ্গীয় ঝ, অসম কেশৰী বুলি কোনজন কবিক জনা যায়? অসম কেশৰী বুলি অম্বিকাগিৰি ৰায়চৌধুৰীক জনা যায়। ঝ, চেতনা আলোচনীৰ সম্পাদক কোন আছিল? উত্তৰ, চেতনা আলোচনীৰ সম্পাদক আছিল অম্বিকাগিৰি ৰায়চৌধুৰী। নিয়, এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধানটো কি? উত্তৰ, এলা। ট, ভাঙিব লাগিব শিল গ্ৰন্থৰ ৰচকোন? উত্তৰ, অম্বিকাগিৰি ৰায়চৌধুৰী। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনিয়ে আছিলে এক নম্বৰৰ প্ৰশ্ন, তাৰ উত্তৰ। এতিয়া মই তোমালোকক স্ক্ৰীনশ্বটৰ সুবিধাৰ্থে আনচাৰখিনি এবাৰ দেখাব বিচাৰিছোঁ। তোমালোকে আনচাৰখিনি মই দিয়া কোৱেশ্যনৰ লগত ৰিজাই চাব পাৰা আৰু স্ক্ৰীনশ্বট মাৰি তোমালোকে কোৱেশ্যনৰ লগত আনচাৰখিনি নোট ডাউন কৰি ল'ব পাৰা। অ'কে, প্ৰশ্ন দুই, তলত দিয়া যিকোনো ছয়টা প্ৰশ্নৰ উত্তৰ লিখা। দুই পূৰণ ছয় ইকুৱেল টু বাৰ। কোৱা, মাধৱদেৱৰ দুখন তত্ত্বমূলক গ্ৰন্থৰ নাম লিখা। উত্তৰ, মাধৱদেৱৰ দুখন তত্ত্বমূলক গ্ৰন্থ হ'ল জন্ম ৰহস্য, ভক্তি ৰত্নাৱলী, নাম মালিকা। যিকোনো দুটা লিখি দিলে হ'ব। হ, জিকিৰ কাক বোলে? জিকিৰ শব্দটো কোনটো শব্দৰ পৰা আহিছে? জীৱৰ গীতত সগুণে পৰম কৰুণাময় আল্লাহৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি তেওঁক উপাসনা কৰাৰ বিধানসমূহৰ লগতে ইছলাম ধৰ্মৰ মৌলিক নীতিসমূহ প্ৰকাশ কৰা হৈছে তাকে জিকিৰ বোলে। জিকিৰ শব্দটো আৰবী জিকিৰ শব্দৰ পৰা আহিছে। তাৰমানে জিকিৰ শব্দটো আৰবী জিকৰ শব্দৰ পৰা আহিছে। গ নম্বৰ, দেৱজিত
ভূঞাৰ এখন অসমীয়া আৰু এখন ইংৰাজী গ্ৰন্থৰ নাম লিখে। দেৱজিৎ ভূঞাৰ অসমীয়া গ্ৰন্থ হ'ল বুলেট চলোৱা ছোৱালীজনী, কবিতাৰ আকাশ এটা লিখি দিলে হ'ব, আৰু ইংৰাজী হ'ল বাটাৰফ্লাই মিঠু। গহ বৰগীতৰ দুটা বৈশিষ্ট্য লিখা। বৰগীতৰ দুটা বৈশিষ্ট্য হ'ল বৰগীতসমূহ শাস্ত্ৰীয় ৰাগ তালযুক্ত গীত, নম্বৰ দুই বৰগীতৰ ভাষা ব্ৰজাৱলী, অংগ নম্বৰ অম্বিকাগিৰি ৰায়চৌধুৰীৰ দুখন কবিতা পুথিৰ নাম লিখা। অম্বিকাগিৰি ৰায়চৌধুৰীৰ দুখন কবিতা পুথি তুমি, বীণা, অনুভূতি, ঘ। অংগ প্ৰথম চ, তিৱা জনগোষ্ঠীৰ পাহাৰীয়া অঞ্চলৰ লোকসকলে পালন কৰা দুটা উৎসৱৰ নাম লিখা। উত্তৰ ৱানচুৱা ছগ্ৰা য়াংলি। দ্বিতীয় চোৱা, দেউৰীসকলে কোনটো ধৰ্মক বিশ্বাস কৰে আৰু তেওঁলোকৰ উপাসনা দেৱতা কোন? দেউৰীসকলে কোনদি ধৰ্মত বিশ্বাসী? তেওঁলোকৰ উপাসনা দেৱতা হ'ল কুন্দি মামা। বৰ্গীয় ছ, দেউৰী জনগোষ্ঠীৰ লোকসকল তিব্বত বৰ্মী ভাষাৰ গোষ্ঠীৰ কোনটো ভাষা পৰিয়ালৰ অন্তৰ্ভুক্ত? কোন চনত দেউৰী ভাষাক অসম চৰকাৰে চৰকাৰীভাৱে স্বীকৃতি প্ৰদান কৰে? দেউৰী ভাষাটো মূলতঃ চীনা তিব্বতীয় ভাষা জনগোষ্ঠীৰ তিব্বত বৰ্মী ভাষাৰ পৰিয়ালৰ বড়ো শাখাৰ অন্তৰ্গত। 2005 চনৰ 28 জানুৱাৰী তাৰিখে দেউৰী ভাষাক অসম চৰকাৰে চৰকাৰীভাৱে স্বীকৃতি প্ৰদান কৰে। ঝ, নেপালী বা গোৰ্খা জনগোষ্ঠীৰ লোকসকল কি কি নৃগোষ্ঠীয় লোকৰ সংমিশ্ৰণ? কি নেপালী বা গোৰ্খা জনগোষ্ঠীৰ লোকসকল আৰ্য মংগোলীয় কিৰাত নৃগোষ্ঠীৰ সংমিশ্ৰণ? নিয় নম্বৰ, এজন সফল উদ্যোগী হ'বৰ কি কি গুণৰ প্ৰয়োজন? এজন সফল উদ্যোগী হ'বৰ বাবে লাগিব ধৈৰ্য, একাগ্ৰতা, নিয়মানুৱৰ্তিতা, সময়ানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তিৰ। এতিয়া মই তোমালোকক আনচাৰখিনি এবাৰ দেখাব বিচাৰিছোঁ। তোমালোকে এই আনচাৰসমূহ কোশ্চিনৰ পেপাৰৰ চলুচনৰ লগত মিলাই তোমালোকৰ বহীত নোট ডাউন কৰি লোৱা আৰু পিছত তোমালোকে এইখিনি পঢ়িব পাৰিবা। মই তোমালোকক আনচাৰখিনি দেখাই দিছোঁ। এইখিনি আছিলে তোমালোকৰ 2 নম্বৰৰ প্ৰশ্ন আৰু তাৰ আনচাৰসমূহ। 3 নম্বৰ, তলত দিয়া যিকোনো এটা কবিতাৰ মূল ভাৱ লিখা। ক, জিকিৰ আৰু জাৰি। খ, ধৰ জাৰু ধৰ ভাই। 4 নম্বৰ, উদ্যোগী পুৰুষ সিংহৰ সমান এলোহা কাপুৰুষ নিচান বা এলোহা কাপুৰুষৰ নিচান শিক্ষকগৰাকীয়ে কিয় এইদৰে কৈছিল বুজাই লিখা। এইটো নিশ্চয় তোমালোকে পাৰিবা আৰু নোৱাৰিলে মোক কমেণ্ট কৰি জনাব, মই আনচাৰখিনি তোমালোকৰ আগত কৈ দিম। অথবা এজন উদ্যোগী হোৱা যিমান সহজ, সফল হোৱাটো কিন্তু সিমান সহজ নহয়, কথাষাৰ পাঠৰ আধাৰত বুজাই লিখা। তাৰপিছত 5 নম্বৰ, দেউৰীসকল সামাজিকভাৱে কেইটা আৰু কি কি খেলত বিভক্ত উল্লেখ কৰা। অথবা গোৰ্খা সম্প্ৰদায়ৰ লোকসকলে পালন কৰা মুখ্য উৎসৱসমূহ কি কি? 6 নম্বৰ, ব্যাখ্যা কৰা যিকোনো তিনিটা। ক, আতুৰ ভৈলো হৌ হৰি বিষয় বিকেলে কবিয়ে উদ্ধাৰ মোক চৰণ কমলে। খ, মক্কাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি যেনে হালে হলৰ লগত দৰিকাৰ টপালি। গ নম্বৰ, সনক সনন্দ যোগী যাহ বুদিয়ক যাহাকু
দ্বিধায় সকল নিগমে যাক বিচারি না পায়। ঘ হিংসা দেশর ভেদাভেদর ঘৃণা ঘিনি স্বার্থ ভেমর কত যে কি মলি মামর ভরি জাতির জীবন যায়। এতিয়া মই তোমালোকক এই 7, 8 আৰু 9 নম্বৰৰ ব্যাকরণখিনি সলিউশন করে দিম। তলত দিয়া শব্দকেইটার আধুনিক রূপ লিখা অর্থাৎ অর্থ লিখা ন পায়ন্ত মানে নাপায়, তীরবেণী মানে ত্রিবেণী, সঞ্চার মানে তলা বা হসার, হাতাম পুরুষে মানে হুফ্রাসীন, যুগর ভূহর মানে সময়ের তরপে গোট খাই থকা ভেরণী। এতে আনসার খিনি চা শব্দ অর্থর আনসার। 8 নম্বর তলত দিয়া যিকোনো তিনিটা জতুয়া ঠাঁচর অর্থ প্রকাশ হওয়াকৈ বাক্য রচনা করা। চকু কপালত উঠা, চকু কপালত উঠা মানে আচরিত হওয়া, কোনমানি ছোৱালীজনীৰ কথাত সকলোৰে চকু কপালত উঠিল, অজিন পাতকি মানে মিলিব নোৱাৰা, অজিন পাতকি মানুহ কোনেও ভাল নাপায়, কানে কান মারি মানে কোনোমতে রহিমে কানে কান মারি পরীক্ষাত উত্তীর্ণ হল, গা টঙ্গা সুস্থ হয়ে উঠা, রহিমলাই মেলেরিয়ার পরা গা টঙ্গাই উঠিলে, উনৈশত বা বলা আনন্দ তাৎমহারা হওয়া বুড়িমাকে নাতিনিয়েকর বিয়াত উনৈশত বা বলিলে। এতিয়া তোমালোকে 8 নম্বরের বাক্য রচনাখিনি চাই যাওয়া। বাক্য রচনাখিনি চালা, এতিয়া 9 নম্বরের প্রশ্নলে আহা। 9 নম্বরত কৈছে তলত দিয়া উপসর্গরে শব্দ গঠন করে বাক্য রচনা করা যিকোনো তিনিটা প্রতি অভি বি দূর আওঁ। প্রতি শব্দ হব প্রতিভা, রামর প্রতিভা ভাল, অভি অভিনয়, নাটকখন তাইর নারী চরিত্র অভিনয়টো ফুটি উঠিছে। বি বিকাশ শব্দটো হব বিকাশ, বর্তমানের সরকারখনে দেশের ভালেখিনি বিকাশ করেছে। দু দুর্ঘটনা, দুর্ঘটনাত তেওঁৰ প্ৰাণ গল আও আওকান, তেওঁৰ কথাত আওকান করিব নালাগে। স মরমর ছাত্র ছাত্রী সকল, এইখিনি আছিল এই বছরের ইউনিট টেস্ট 1-র অসমীয়া MIL-ৰ কোশ্চিন আর তার সলিউশন। ইতিমধ্যে মোর চ্যানেলত যাওয়া বছরের এসামিসর ফার্স্ট ইউনিট টেস্টর কোশ্চিন সলিউশন করে দিয়ে আছে, তাতে গিয়েও তোমালোকে এই ভিডিওখানি চাব পারা। তো আজিলৈ ইমানে, অহাকালি নতুন একটা বিষয় লৈ উপস্থিত হম বলে আশা রাখি এইখিনিতে আজির ভিডিও সমাপ্ত করলো। থ্যাংক ইউ।